কি খবর? সবরে ভাল? ভাল তো খবর। আজির সদ অসম কোচ ৰাজবংশী ছাত্র সন্থার 20তম কেন্দ্রীয় শহীদ দিবসত আজির এই পবিত্র সভাত সভাপতিত্ব করা সদ কোচ ৰাজবংশী ছাত্র সন্থার সভাপতি অরুণ রয় ডাঙরিয়া, আমার মাজত উপস্থিত গোলকগঞ্জ সমষ্টির সন্মানীয় বিধায়ক অশ্বিনী রয় সরকার ডাঙরিয়া, বিলাসীপাড়া সমষ্টির সন্মানীয় বিধায়ক অশোক সিংভি ডাঙরিয়া, আমার মাজত উপস্থিত পর্যটন উন্নয়ন নিগমর অধ্যক্ষ জয়ন্ত মল্ল বৰুৱা ডাঙরিয়া, রাজ্যসভার প্রাক্তন সংসদ বিশ্বজিৎ দৈমাৰী ডাঙরিয়া, নির্দিষ্ট বক্তার আসন গ্রহণ করা রত্নপীঠ কলেজের প্রাক্তন অধ্যক্ষ তরণীকান্ত রয় ডাঙরিয়া, আমার মাজত উপস্থিত সদ কোচ ৰাজবংশী সাহিত্য সভার সভাপতি ডক্টর দ্বিজেন্দ্রনাথ ভকত ডাঙরিয়া, সাধারণ সম্পাদক কমল রয় ডাঙরিয়া, কোচ ৰাজবংশী সম্মিলনীর সাধারণ সম্পাদক রঞ্জিত রায় ডাঙরিয়া, উপদেষ্টা প্রদীপ রয় ডাঙরিয়া, আর আজির সভাত উপস্থিত বিশিষ্ট ব্যক্তি সকল, আই মাতৃ সকল, দেউতা সকল, আর যুবক যুবতী বন্ধু বান্ধবী সকল, আজির দিনটো কোচ ৰাজবংশী জাতিটোর বাবে এটা অতিকে পবিত্র, মঙ্গলময় আর আত্মত্যাগর দিন। এই 2001 সনের 7 জানুয়ারি দিনাখনেই কোচ ৰাজবংশী জাতিটোর উন্নয়নের সপোন বুকুত বান্ধি সঞ্জীব রায়ে প্রাণ আহুতি দিছিল, আর তেখেতর এই প্রাণ আহুতির পবিত্র দিনটোত, আত্মত্যাগর পবিত্র দিনটোত আমি কোচ ৰাজবংশী সম্প্রদায়ের লগতে সমগ্র অসমীয়া জাতিয়ে তেখেতসকলের অবদান সুৱৰণ কৰি আমি 7 জানুয়ারি দিনটো উদযাপন করে আহিছো। আমার কোচ ৰাজবংশীর সকলের এই জাতীয় সংগ্রামখনত বীরেশ্বর রায়, দীপক রায়কে ধরি কেবাজনো বীর শহীদে প্রাণ আহুতি দিছিল। মই ভাবু যে তেখেতসকলের আত্মবলিদানে কোচ ৰাজবংশী জাতিটোক, বিশেষকৈ সমগ্র অসমীয়া জাতিটোক আগবাঢ়ি যাবর বাবে প্রেরণা দিব। আজির এই দিনটোত আমি দুটা কথা মনত রাখিব লাগিব, যে এটা জাতি যদি বিশ্বর দরবারত থিয় হব লাগে, কোনোবা এটা পর্যায়লৈকে আন্দোলনের ভূমিকা থাকিব, কোনোবা এটা পর্যায়লৈকে দল সংগঠন রাজনীতির ভূমিকা থাকিব, কিন্তু এটা জাতি যদি বিশ্বর দরবারত জিলিকি থাকিব লাগে, সেই জাতিটোর মাজত জ্ঞান আর প্রজ্ঞার পোহর পড়িব লাগিব, শিক্ষা আর সংস্কৃতির জড়িয়ে জাতিটোয়ে বিশ্বর দরবারত নিজক পরিচয় দিব লাগিব। মই আমার কোচ ৰাজবংশীর যুবক যুবতী সকলক, মোর মরমর ছাত্র ছাত্রী সকলক আহ্বান জানাম, যে জাতিটোক যদি আমি বিশ্বর দরবারত প্রতিষ্ঠা করিব লাগে, আর যি ধরনে নরনারায়ণ শিলারায়, বিশ্ব মহাবীর শিলারায়ে কোচ ৰাজবংশীর জাতিসত্তাক বিশ্বর বুকুত প্রতিষ্ঠা করেছিল, আজির আধুনিক যুগতো আমি যদি এই জাতিসত্তাক আকৌ এবার বিশ্বর দরবারত প্রতিষ্ঠা করিব লাগে, তেনেহলে আমার এই জাতিটোয়ে
শিক্ষা আৰু সংস্কৃতিৰ যজ্ঞৰ নিজক আহুতি দিবলৈ প্ৰস্তুত হ'ব লাগিব। আজি আমাৰ ৰত্নপীঠ কলেজৰ প্ৰাক্তন অধ্যক্ষ আৰু এই কোচ ৰাজবংশী জাতি সত্তাৰ এগৰাকী অতিকে উচ্চ মানদণ্ডৰ শিক্ষাবিদ তৰণীকান্ত ৰায়ডাঙৰীয়াই যিধৰণে আমাক কৈছে যে কমতাপুৰ আমি ৰাজ্যই পাওঁ বা কমতাপুৰ স্বায়ত্তশাসিত পৰিষদেই পাওঁ বা আমি অনুসূচিত জনজাতিয়ে হওঁ, এই সকলোবোৰৰে মূল্য নাথাকিব যদি আমাৰ জাতিটোৰ মাজত জ্ঞান আৰু প্ৰজ্ঞাৰ নতুন পোহৰ আমি যদি বিয়পাব নোৱাৰোঁ। মই আজিৰ দিনটোত কোচ ৰাজবংশী ছাত্ৰ সন্থা বিশেষকৈ আমাৰ সকলোৰে উদীয়মান নেতা গকুল বৰ্মন ডাঙৰীয়া আৰু তেখেতসকলৰ সতীৰ্থসকলক মই আহ্বান জনাম যাতে এই পবিত্ৰ দিনটোত আমি সংকল্প লওঁ যাতে আমাৰ এই জাতিটোক শিক্ষা সংস্কৃতিৰ পোহৰেৰে আমি বিকশাই তুলিব পাৰোঁ। আজি আমি সকলোৱে স্বীকাৰ কৰোঁ যে এটা সময়ত পশ্চিমবংগ অবিভক্ত গোৱালপাৰা জিলা, কামৰূপ জিলা আৰু এক অৰ্থাৎ ক'ব গ'লে অসম, বাংলাদেশ, পশ্চিমবংগৰ এই বৃহত্তৰ ভূমিখণ্ডৰ ওপৰত মহাৰাজ নৰনাৰায়ণ আৰু বিশ্ব মহাবীৰ চিলাৰায়ে শাসন কৰিছিল। অসমীয়া জাতিসত্তাৰ প্ৰাণ প্ৰতিষ্ঠাতা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ এই নৰনাৰায়ণৰ ৰাজ আতিথ্যতেই আতিথ্য গ্ৰহণ কৰি অসমীয়া সংস্কৃতিৰ বুকুলৈ নৱজাগৰণ আনিছিলে। মহাৰাজ নৰনাৰায়ণৰ আগ্ৰহত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে নিৰ্মাণ কৰা বৃন্দাবনী ব্ৰজটো চোৱাৰ মোৰ সৌভাগ্য হৈছিল। মই বৃন্দাবনী ব্ৰজটো চোৱাৰ পিছত মই দুয়োটা কথাত অতিকে বিস্মিত হৈছিলোঁ যে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি প্ৰতিভা, অবিস্মৰণীয় প্ৰতিভা, আৰু মহাৰাজ নৰনাৰায়ণৰ কলা সংস্কৃতিৰ প্ৰতি থকা অদ্ভুত আকৰ্ষণ। আজি আমি যদি দেখা পাওঁ যে সনাতন ধৰ্মৰ যি প্ৰচাৰ, সনাতন ধৰ্মৰ যি ভাৰতবৰ্ষৰ এক বিশাল ঐতিহ্য, সেই ঐতিহ্যক মহাৰাজ নৰনাৰায়ণে তেওঁৰ ৰাজসভাত প্ৰাণ দিছিল, তেওঁৰ ৰাজত্বত প্ৰাণ দিছিল, আৰু আজি অসমৰ আধ্যাত্মিক জগতখনৰ আমাক সকলোকে পোহৰাই ৰখা মা কামাখ্যাৰ মন্দিৰটো মহাৰাজ নৰনাৰায়ণৰ বৰঙণি সকলোৱে আমি স্বীকাৰ কৰোঁ। এক প্ৰকাৰ ক'বলৈ গ'লে আমাৰ জাতিসত্তাই আজি যদি প্ৰাণ পাইছে তেতিয়াহ'লে কুমাৰ ভাস্কৰ বৰ্মা, লাচিত বৰফুকন, বিশ্ব মহাবীৰ চিলাৰায় এইসকলৰ যাউতিযুগীয়া বৰঙণি, সাহস, বীৰত্ব আৰু অক্লান্ত দেশপ্ৰেমৰ বাবে আজি আমাৰ জাতিটোৱে বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা হ'বলৈ সক্ষম হৈছিল। কিন্তু আজি আমি দুৰ্ভাগ্যবশতঃ বুৰঞ্জীৰ এই প্ৰবল প্ৰসিদ্ধ, প্ৰবল শক্তিশালী এই জাতি আজি আমি সামাজিক, অৰ্থনৈতিক আৰু ৰাজনৈতিক কাৰণত আজি আমি পিছুৱাই গৈ আছোঁ। অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশীসকলে সামাজিক, ৰাজনৈতিক আগ্ৰাসনৰ ফলত আজি নিজৰ মাটি হেৰুৱাইছে, সংস্কৃতি হেৰুৱাইছে,
আৰু নিজৰ পৰিচয় ক্ৰমাত হেৰুৱাই গৈ আছে। মই বিশ্বাস কৰোঁ যে এই অবিভক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশী সমাজখন আৰু তাৰ লগে লগে বিশেষকৈ আমাৰ নামনি অসম মধ্য অসমৰ কোচ ৰাজবংশী সমাজখন আজি আমাৰ আধুনিক সভ্যতাৰ তুলনাত আমি বহু পিছুৱাই ৰৈ গ'লোঁ। দৰিদ্ৰতা, অৰ্থনৈতিকভাৱে আমি পিছ পৰি ল'লোঁ, ৰাজনৈতিক সামাজিকভাৱে আজি আমি নিজৰ অধিকাৰবোৰ ক্ৰমাত হেৰুৱাইছোঁ। কোচ ৰাজবংশীৰ জনজাতিকৰণে হওক বা কমতাপুৰ ৰাজ্যৰ সপোন লৈ আজি আমাৰ যুৱক যুৱতীসকলে যি দীঘলীয়া সংগ্ৰাম কৰিলে, সেই দীঘলীয়া সংগ্ৰামে এই জাতিসত্তাটোক নতুন ৰূপত প্ৰাণ দিবলৈ, এই জাতিসত্তাৰ ভিতৰত, কোচ ৰাজবংশী জাতিসত্তাৰ ভিতৰত এক নতুন আত্মবিশ্বাসৰ পৰিচয় দিয়ে। মই ভাবোঁ আমি এটা সিদ্ধান্ত লৈছিলোঁ যেতিয়া যোৱা 2020 চনত বিশেষকৈ কা আন্দোলনৰ সময়ত কোচ ৰাজবংশীৰ জাতীয় সংগঠনবিলাকৰ লগত যেতিয়া আমাৰ আলোচনা হৈছিলে, তেতিয়া তেখেতসকলে দাবী নকৰাকৈ সেই বৈঠকসমূহত মই প্ৰস্তাৱ দিছিলোঁ যে অবিভক্ত গোৱালপাৰা জিলাত ভৱিষ্যতে আৰু আগুৱাই যাম, আমাক এখন স্বায়ত্তশাসিত পৰিষদ লাগে আৰু তাৰ নাম আমি কমতাপুৰ ৰাখিব লাগে। কাৰণ কমতাপুৰে কোচ ৰাজবংশীৰ বীৰত্ব, শৌৰ্য আৰু সাহসৰ প্ৰতীক। আৰু এই কোচ ৰাজবংশীৰ অকল বীৰত্ব সাহসৰ প্ৰতীক নহয়, আমাৰ অসমীয়া জাতীয় ঐক্যৰ প্ৰতীক, আমাৰ সাহসৰ প্ৰতীক। মই আপোনালোকক বিশ্বাস দিয়াব খোজোঁ যে বড়োলেণ্ড স্বায়ত্তশাসিত পৰিষদ আজি যি ধৰণে আগুৱাই গৈছে তাতকৈ কোনো গুণে কম নোহোৱাকৈ এই কমতাপুৰ স্বায়ত্তশাসিত পৰিষদকো আগুৱাই লৈ যোৱাৰ দায়িত্ব আমি আমাৰ চৰকাৰখনে গ্ৰহণ কৰিছে। আজিৰ এই সভাত কোচ ৰাজবংশী বুদ্ধিজীৱীসকল উপস্থিত আছে। কোচ ৰাজবংশীসকলৰ যেতিয়া জনজাতিকৰণৰ প্ৰথম ব্যৱস্থা মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াৰ আমোলত কৰা হৈছিল, সেই সময়ৰ কোচ ৰাজবংশী সন্মিলনীৰ লগত তেতিয়া মোৰ ৰাজনৈতিক পথাৰখনত মোৰ যাত্ৰা আৰম্ভ হৈছিল। সেই সময়ত মই তেখেতসকলৰ লগত অতি ঘনিষ্ঠভাৱে জড়িত হৈ আছিলোঁ। গোপাল সিং ৰয় ডাঙৰীয়াকে আদি কৰি বহুকেইজন ব্যক্তিৰ লগত মোৰ ব্যক্তিগত সম্পৰ্ক আছিল। মই এটা বস্তু স্পষ্টভাৱে ক'ব খোজোঁ যে আজি আমি জাতিটো বহুত আগুৱাই গ'লোহেঁতেন যদি আমাৰ মাজত একতাৰ অভাৱ নহ'লহেঁতেন। আজি যদি কোচ ৰাজবংশী জাতি বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা হ'ব লাগে, কোচ ৰাজবংশী জাতিৰ মাজত, ইয়াৰ নেতাসকলৰ মাজত একতা হ'বই লাগিব, তাৰ কোনো বিকল্প নাই। আজি কোনোবাই যদি কয় যে কোনোবা আন জাতিয়ে আমাক হিংসা কৰে, কোনোবা আন জাতিয়ে আমাৰ অধিকাৰ আহিব দিয়া নাই, মই আপোনালোকক অত্যন্ত বিনম্ৰতাৰে সৈতে ক'ম যে আমাৰ ভুল বুজাবুজি আৰু আমাৰ সংগঠন নেতাসকলৰ মাজত ভুল বুজাবুজিৰ বাবেই আমাৰ আজিৰ জাতিটো আগুৱাব পৰা নাই, আৰু তাৰ দায়িত্ব আমি বেলেগক দিব নালাগে, আমি তাৰ দায়িত্ব নিজৰ ফালে উভতি চাব লাগে। মই অসমৰ সভাই সমিতিয়ে কওঁ যে গুজৰাট পশ্চিমবংগক হিংসা নকৰিব। তেওঁলোক আজি যদি বিখ্যাত হৈছে,
তেওঁলোক যদি আজি আগুৱাই গৈছে তেওঁলোকে পঢ়া শুনা কৰি ব্যৱসায় কৰি আগুৱাই গৈছে বন্দুক বেনত লৈ AK-47 লৈ তেওঁলোক আগুৱাই যোৱা নাই আজি দিনৰ AK-47 হল কম্পিউটাৰ আজি দিনৰ গ্রেনেড হল কলা সংস্কৃতি আৰু সেই দিশৰে আমি আগবাঢ়ি যাব লাগিব মই ভাবো যে আমাৰ চৰকাৰে নিৰ্বাচনৰ আগতে আমি কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদ নিৰ্মাণ কৰিব খোজো কিন্তু চৰ্ত এটা আছে মোৰ চৰ্ত হল যে এই কমতাপুৰ স্বায়ত্ত শাসিত পৰিষদ যিখন ইণ্টাৰিম কাউন্সিল হ'ব তাত যাতে জাতিটোৱে কোনো কাজিয়া পেচাল নকৰাকৈ ঐক্যমতৰ ভিত্তিত ৰাজ্য চৰকাৰক নামকেইটা আগুৱাই দিয়ে যে আমাৰ জাতিটোৱে এইকেইটা নাম আমি আগুৱাই দিছোঁ ইয়াত আৰু আমাৰ কাৰো আপত্তি নাই সেই ধৰণৰ পৰিৱেশ এটা নিৰ্মাণ হ'ব লাগে আৰু তাৰ দায়িত্ব মই আজি গোকুল বৰ্মনৰ ওপৰতে মই ন্যস্ত কৰিছোঁ যাতে গোকুল বৰ্মনে আগুৱাই গৈ অলপ কৰবাত কৰবাত জাতি সত্তাৰ কাৰণে 2 ইঞ্চি তলত পৰি হ'লেও কৰবাত কৰবাত 2 ইঞ্চি ওপৰত গৈ হ'লেও আমি জাতিটোক একত্ৰিত কৰি এই জাতি সত্তাটোক পুনৰ এবাৰ মহাৰাজ নৰনাৰায়ণ বিশ্ব মহাবীৰ শিলাৰায় সেই দিনবিলাকলৈকে লৈ যাব লাগিব তাক মই বিশ্বাস কৰোঁ আৰু মই বিশ্বাস কৰোঁ যে আপোনালোকৰ মাজত সেই শক্তি আছে আৰু সেই শক্তি মাত্ৰ আমি অন্তৰৰ পৰা উলিয়াই আনিব লাগে এই অন্তৰ এই শক্তিক আমি প্ৰকাশ কৰিব লাগে আজি আমি কোচ ৰাজবংশী ৰাইজৰ মাজত পঢ়া শুনাৰ এটা নতুন আন্দোলন হওক এইবাৰ আমি মেডিকেল এডমিশ্যনত 9টা ছিট কোচ ৰাজবংশী জাতিৰ বাবে সংৰক্ষণ কৰিছোঁ কিন্তু মোৰ এটা মই লক্ষ্য কৰিছোঁ এই ৰিজাৰ্ভেশ্যনৰ বেনিফিট কোন হ'ব লাগিব আমাৰ অবিভক্ত গোৱালপাৰা জিলা আৰু মধ্য আৰু নামনি অসমৰ কোচ ৰাজবংশীসকল বেছিকৈ হ'ব লাগিব কাৰণ সামাজিকভাৱে তেখেতসকলে আটাইতকৈ পিছপৰা আমি চাম এই ৰিজাৰ্ভেশ্যনৰ পিছত যদি আমি দেখা পাওঁ যে সঁচাকৈ আমাৰ কোচ ৰাজবংশী ৰাইজৰ উপকাৰ হৈছে অহাবাৰ আমি মেডিকেল ছিট 15টালৈকে বঢ়াই দিব আমি খুজিছোঁ সেই চেষ্টা মোৰ মনত থাকিব তাৰ লগে লগে এই বছৰৰ পৰা ইঞ্জিনিয়াৰিং পলিটেকনিক এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি এই গোটেই শিক্ষানুষ্ঠানবিলাকত কোচ ৰাজবংশীৰ বাবে সংৰক্ষণৰ ব্যৱস্থা আমি আৰম্ভ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ শ্ৰদ্ধাৰ ৰাইজ কোচ ৰাজবংশীক জনজাতিকৰণৰ বিষয়টো এটা জটিল বিষয় আছিল আমি বিচৰা নাছিলোঁ যে এই জনজাতিকৰণে অসমৰ বৰ্তমানৰ জনজাতীয়সকলক কৰবাত নহয় কৰবাত আঘাত দিয়ক আমি তেওঁলোকৰ লগত আলোচনা কৰিছিলোঁ আৰু দীঘলীয়া 2 বছৰ আলোচনাৰ পিছত আজি আমি মই আজিৰ সভাত ক'ব নোখুজিলেও আমি মোটামুটি মই 90% বুলি ক'ম আমাৰ কোচ ৰাজবংশীৰ জনজাতিকৰণৰ সমস্যাটো আমি তেওঁলোকৰ লগত বুজাবুজিৰ জৰিয়তে আমি আগবঢ়াই লৈ যাবলৈ সক্ষম হৈছোঁ মই বিশ্বাস কৰোঁ যে এই দীঘলীয়া সংগ্ৰামখন আৰু বেছিদিন নাথাকে 1938 চনতে আৰম্ভ কৰা 70 চনতে আৰম্ভ কৰা এই সংগ্ৰামখন খুব সোনকালে শেষ হ'ব তাক মই আশা কৰোঁ তাক মই বিশ্বাস কৰোঁ আৰু কোচ ৰাজবংশীসকলে নিজৰ ন্যায্য অধিকাৰ পাব তাক মই অন্তৰৰ সৈতে বিশ্বাস কৰোঁ আপোনালোকে মাত্ৰ ধৈৰ্যৰে সৈতে কিমান বছৰ আপোনালোকে ধৈৰ্য ধৰিছে 68 চনৰ পৰা আজি 2020 চনলৈ আৰু কেইটামান সময় কেইটামান দিন আপোনালোকে কেইটামান পল কেইটামান ক্ষণ আপোনালোকে অপেক্ষা কৰক আমি আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ
যে আপোনালোকে ভাল খবরেই পাব, তাত কোনো আপোনালোকে চিন্তা কৰিব নালাগে, সেই কথা মই আপোনালোকক স্পষ্ট কৰি ক'ব খুজিছোঁ। শ্রদ্ধার রাইজ, আমার মাজত আরো করবলগিয়া কাম আছে। মই আজি আমার আক্রাসুক আহ্বান জানাম যে আমার কোচ রাজবংশী ছাত্র ছাত্রী সকলের মাজত ACSর প্রশিক্ষণ কেন্দ্র, ISর প্রশিক্ষণ কেন্দ্র আর যত যত বিদ্যালয় সমূহত কি ধরনে আমি শিক্ষার পরিবেশ আগবাই লৈ যাব পাৰো তার কারণে শৈক্ষিক আলোচনা আদি কিছুমান অনুষ্ঠিত করে আমার সরকারক সেই বিষয়ে অবগত করার প্রয়োজন আছে। আজি মই আপোনালোকক প্রতিশ্রুতি দিছো যে খুব কম দিনের ভিতরতেই এই গোলকগঞ্জত আমি বিশ্ব মহাবীর শিলারায় বিশ্ববিদ্যালয়ও আমি প্রতিষ্ঠা করিম, সেই প্রতিশ্রুতিও মই আপোনালোকক দিছো। অশ্বিনী রায় সরকার ডাঙরিয়ায় এই অঞ্চলটির উন্নয়নের বাবে নিরন্তর কাম করে আহিছে। তেখেতে মোক এই বিশ্ববিদ্যালয়খনের বিষয়ে জানাইছে আর আজি এই সভাত আহোতে আমার সাহিত্য সভাকে আদি করে সকলো অনুষ্ঠানে এই শিলারাই বিশ্ববিদ্যালয়ের কথা উল্লেখ করেছে। মই আশা করো যে খুব কম দিনের ভিতরতে আমি এই দিকত আগবাড়ি যাব পারিম। আজি আমি ইতিমধ্যে আমার গোলকগঞ্জ সমষ্টির উন্নয়নের বাবে, শৈক্ষিক উন্নয়নের বাবে আমি এখন রেসিডেন্সিয়াল স্কুল আরম্ভ করেছো আর আজি মই এখন মহিলা কলেজরও যত আমার ছোৱালী সকলে পড়িব পারে তারও আধারশিলা স্থাপন করেছো। দুই বছরের ভিতর এখন সুন্দর ছাত্রী সকলে পড়িব পড়া সায়েন্স আর্টস কমার্স সকলকে লৈ এখন সুন্দর কলেজ আমি ইয়াতে প্রতিষ্ঠা করিম, তারও আধারশিলা আজি আমি ইয়াতে স্থাপন করেছো। শ্রদ্ধার রাইজ, আমার প্রচেষ্টাত বিশেষ অশ্বিনী রায় সরকার ডাঙরিয়ার প্রচেষ্টাত গোলকগঞ্জত এটা সুন্দর রাস্তা চারিআলির পাগলাঘাটলৈকে KGT রোড আমি 30 কোটি টাকা খরচ করে নির্মাণের কাম অহা 20-25 দিনের ভিতর আমি আরম্ভ করিম, তেনে ধরনে আমি আগুয়াই গৈছো। মোর মনত খুব ইচ্ছা আছে যে আমার যে গঙ্গাধর নদীত আছে সেই গঙ্গাধর নদীর উপর তৃতীয়খন দলং, থার্ড ব্রিজ, এই দিকটো আমি আগবাড়ি যাব লাগে। ইতিমধ্যে তার DPR প্রস্তুত হয়েছে আর যিকোনো মুহূর্ততে আপনাদের ভাল খবর পাব পারে, সেই ধরনের আমি নিজকে প্রস্তুত করে লৈছো। শ্রদ্ধার রাইজ, আমার ইয়াতে শিলারাই কলাক্ষেত্র হল, গোলকগঞ্জত সাব ট্রেজারি হল আর আজি আমার যে শিলারাই বিশ্ববিদ্যালয় নির্মাণের কল্পনা যে আজির এই সভাত শহীদ দিবসের পবিত্র দিনটি আরম্ভ হল, মই ভাবো যে এই ধরনের বিকাশ আর প্রগতিয়ে আমার কোচ রাজবংশী জাতি সত্তাক আর গোলকগঞ্জ সমষ্টিটুক বহুদূর আগুয়াই লৈ যাব। মই এটা ব্যক্তিগতভাবে আপনাদের অনুরোধ করিম যে কমতাপুর স্বায়ত্ত শাসিত পরিষদ আমি পাম আর আমি আন স্বায়ত্ত শাসিত পরিষদতকৈ ইয়াক কিছু বেশি অধিকার দিম, যাতে ভূমির কিছু অধিকার এই স্বায়ত্ত শাসিত পরিষদর লগত থাকিব পারে। অবিভক্ত গোয়ালপাড়া জেলাত আমার থলুয়া বলি কওঁতে মই কোনো হিন্দু মুসলমান কোৱা নাই, আমার সকলো থলুয়া খিলঞ্জিয়া আমার জাতিসকলের যে হাতত মাটি আছিল সেই মাটি আমার হাতৰ পৰা নোহোৱা হল। আমি এখন আইনের কথা চিন্তা করছো যে ধুবুরী অবিভক্ত গোয়ালপাড়া জেলাত আমি কেনেকে থলুয়া লোকের বাছি থকা মাটিখিনি আমি সংরক্ষণ করিব পাৰো,
সেই বিষয়ে আমি আইনৰ চৰ্চা আৰম্ভ কৰিছো কিন্তু মই আপোনালোকক অনুৰোধ কৰিছো নিজৰ মাটি আৰু বেলেগক বিক্ৰী নকৰিব যিখিনি বাছি ৰল সেইখিনি বচাই ৰাখক যিখিনি বাছি ৰল সেইখিনি বচাই ৰাখক 10000 টকা কম পালেও আপোনাৰ মাটি আপোনাৰ ভাই ভন্টি জনৰ উছৰতে দিয়ক আপোনাৰ দেউতা মাক দিয়ক আন জাগালৈকে মাটি যাব নালাগে এই কাৰণে কোৱা নাই যে কাৰুবাই মাটি পালে আমি বেয়া পাও কিন্তু এইখন শিলাৰাই জাগা এইখন নৰনারায়ণৰ ভূমি এই ভূমিত যদি কোচ ৰাজবংশী সকল নহুৱাই হৈ যায় অসমৰ ইতিহাসে নহুৱা হৈ যাব অসমৰ ইতিহাসৰ এটা সোণালী যুগ নহুৱা হৈ যাব আৰু সেইবাবে আপোনালোকক মই অনুৰোধ কৰিম আমাৰ ইতিমধ্যে তৰণীকান্ত ৰয় ডাঙৰীয়াই কৈছে যে যি মাটি বাছি আছে সেই মাটি যাতে বাকী থাকে মোৰ দুখ লাগিল সিদিনাখন বিধানসভাত কংগ্ৰেছত কংগ্ৰেছ পাৰ্টিৰ মেম্বাৰসকলে কয় যে চাউথ শালমাৰাত কোচ ৰাজবংশী কমতাৰপুৰ পৰিষদ দি কি হ'ব তাত দেখোন কোচ ৰাজবংশী নাই মই উত্তৰ দিয়া নাছিলোঁ মই মনে মনে আছিলোঁ মই মনত তেওঁলোকক ক'ব খুজিছিলোঁ তাতে মই নক'লোঁ কাৰণ মোৰ সিদিনাখন মাদ্ৰাছা বিল পাছ কৰাব লগা আছিল মই ৰখি আছিলোঁ যে আজিৰ পৰা 60 বছৰৰ মাটিৰ পত্তাবিলাক চাওক আজিৰ পৰা 80 বছৰ আগৰ মাটিৰ পত্তাবিলাক চাওক তাত কংগ্ৰেছৰ মানুহবোৰ ক'ত আছিল তেতিয়া তেওঁলোকহে নাছিল আজি আমাৰ মাটিবোৰ চলে বুদ্ধিত আমাৰ মাটিবোৰ আজি হাতৰ পৰা ওলাই গ'ল আজি বৰপেটা নগাঁও মৰিগাঁও এই অঞ্চলবিলাকত আজি আমাৰ ভূমিৰ অধিকাৰ আমি লাহে লাহে হেৰুৱাই পেলাইছোঁ আজি আমাৰ যি মাটিত আমি চৰকাৰী মাটিত আছিলোঁ আমাৰ চৰকাৰখনে এই মাটি থকা ব্যক্তিসকলক এইবাৰ আমি হাতত পত্তা তুলি দিছোঁ আৰু যোন বাকী আছে তেওঁলোককো আমি পত্তা দিম কিন্তু এটা আপোনালোকে শ্বহীদ দিৱসৰ দিনা সংকল্প ল'ব যে এই মাটি আৰু আমি কাকো বিক্ৰী নকৰোঁ আমাৰ ল'ৰা ছোৱালীৰ কাৰণেই মাটি আমি সংৰক্ষণ কৰিম আগতে কিয় মাটি বিক্ৰী কৰিব লাগিছিল বেমাৰৰ কাৰণে এতিয়া বেমাৰৰ দায়িত্ব চৰকাৰৰ অটল অমৃত অভিযান আহিলে আয়ুষ্মান ভাৰত আহিলে লাহে লাহে এইবিলাক আৰু ভাল হ'ব আজি আমি আৰম্ভণি কৰিছোঁ অহা 2-3 বছৰৰ ভিতৰত এই আঁচনিবিলাক আৰু ভাল হ'ব ছোৱালীক বিয়া দিবৰ কাৰণে এতিয়া ছোৱালীৰ বিয়াখন ৰেজিষ্টাৰ কৰিলে 40,000 টকা চৰকাৰেই দিয়ে ল'ৰাক পঢ়াবৰ কাৰণে ছোৱালীক পঢ়াবৰ কাৰণে কলেজৰ এডমিশ্যনো চৰকাৰে বিনামূলীয়াই কৰি দিছে পঢ়িবৰ কাৰণে কিতাপ লাগে তাকো বিনামূলীয়া কৰি দিছে এতিয়া মই ইমানখিনিলৈকে চিন্তা কৰিছোঁ ল'ৰা ছোৱালী যেতিয়া কলেজলৈকে যাব প্ৰত্যেক দিনা তেওঁলোকক আমি হাত খৰচ এটাও তেওঁলোকৰ হাতত দিম যাতে দেউতাক মাকৰ পৰা 1 টকাও কোনে ল'ব নালাগে কলেজখনত গ'লেতো 100 টকা লাগিব 50 টকা লাগিব তাৰো ব্যৱস্থা এতিয়া চৰকাৰে চিন্তা কৰিছে অৱশ্যে মোক ল'ৰাবিলাকে অলপ বেয়া পাই আছে ছোৱালীবিলাকক স্কুটি দিয়াৰ কাৰণে কিন্তু মই ভাবি আছোঁ যে মোৰ জন্মৰ পৰা ল'ৰাৰ পিঠিতে মই ছোৱালী উঠা দেখিলোঁ এতিয়া ছোৱালীৰ পিঠিত অলপ ল'ৰা উঠক ঠিক আছে নহয় ইমান দিন ল'ৰাৰ পিঠিত ছোৱালী উঠিলে এতিয়া ছোৱালীৰ পিঠিত ল'ৰা উঠিব লাগে তেতিয়াহে আমি সমান হ'ব পাৰিম হয়নে নহয় এতিয়া অৰুণোদয় আঁচনিও আহিলে এইবাৰ আমি 830 টকা দিছোঁ অহাবাৰ আৰু বাঢ়িব যিসকলে অৰুণোদয় পোৱা নাই তেওঁলোকৰ বাবেও আমি অৰুণোদয় আঁচনিখন বঢ়াই বঢ়াই লৈ গৈ থাকিম গতিকে এতিয়া আৰু মাটি বিক্ৰী কৰিব নালাগে আৰু আমি যদি আমাৰ এই ৰখি যোৱা মাটি বাৰীখিনি বিক্ৰী নকৰোঁ আমি এটা দিন আহিব সংখ্যাৰে পৃথিৱী কেতিয়াও জয় কৰিব নোৱাৰি
quality is the most important thing, not quantity. Bohut khoru khoru gos gos roi thakok janma ho kunu apotti nai kintu adal jetia boto bikkho hoy tar phale sokolu manuhe tare sal obor kane sei gos dalor tolot jay sankha ji nohokyo ei jati tor major pra jetia doctor hobo engineer hobo professor hobo amak kuno pis pelai thobo nuare karubar sankha 5 lakh hot আমি 50,000 পুরনা কমতা পুরর ঐতিহ্য আমি উভতাই লৈ আনিব পাৰি আৰু মই ভাবো আজি শহীদ দিবসৰ দিনা আপোনালোকে সেই সংকল্প গ্ৰহণ কৰিব মই পুনৰ এবাৰ আপোনালোকক ধন্যবাদ জনাইছো আমাৰ কোচ ৰাজবংশীৰ জাতীয় জীৱনত যি সকলে সংগ্ৰাম কৰি 11টা কৈ পৰিয়াল শহীদ হল প্রতিটো পৰিয়াললৈ আজিৰ এই দিনটোত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা 5 লাখ কৈ প্ৰতিটো পৰিয়ালৰ বাবে এককালীন সাহায্যৰ কথা মই ঘোষণা কৰিছো হাতত খুব সময় কম আছে চৰকাৰটো আহিবনে নাই বিজেপি আহিবনে নাই আহিব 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 ঠিক আছে আহাতো কনফার্ম তো তেতিয়ালে যিবিলাক কাম বাকি রই যাব সেইবিলাক কামও আরো উৎসাহ উদ্দীপনার আমি করিম বিশেষকৈ এই গোটেই কেটা শহীদ পরিয়ালর ঘরত আমি একোটাকৈ সরকারি চাকরির আমি ব্যবস্থা করে দিব লাগিব সেই সংকল্প আমি মনত রাখি শ্রদ্ধা রাইজ আরো বিশেষ কথা নক সাপত গ্রামত সার্ফেঙ্গুড়ি না সার্ফাঙ্গুড়িত আরও এখন সভা আছে তালৈকেও যাম কিন্তু অহাবার আর দুখন দুখন নহব দেই অহাবার পর এখন হব লাগবে ঠিক আছে নয় হবনে নাই হবই মোর বিশ্বাস আছে আর নহলে করাব লাগিব জেনে তেনে যে এখন অর্ডার পকেটত আছে জনজাতিকরণের আগত একত্রিত হওয়া তেতিয়াহে উলাব তেতিয়াতো একত্রিকরণ হবই লাগিব হয় না নহয় কারণ জাতির আগতো কোনো ব্যক্তি না খাতে খাদিব নেকি গতি সকল একত্রিত হব লাগিব যি ধরনের শিলারায় নরনারায়ণে জীবন কালত কোচ রাজত্ব চলাইছিল তেনেকে আমি কমতাপুর চলাব লাগিব সিদিনাখন মই আমার বিটিসি ইলেকশনের আগত কমতাপুরের কারণে সংগ্রাম করে বন্দুক বারুদ লওয়া এটি আত্মসমর্পণ করা কিছু লড়া ছোৱালী লড়াকু লগ পাইছিল মনটো বেয়া লাগে যে ইমানখানি কষ্ট করেছিল মই ভগবানক প্রার্থনা করিম যে সকলোৱে এই জাতিটোৰ যি উত্তৰণৰ আশালৈ বিভিন্ন রাস্তাত নামিছিল সেই সংগ্রাম অতি সোনকালে শেষ হব আৰু আমি সকলোৱে পুনৰ এবাৰ বিশ্ব জয় কৰিবলৈ আগুৱাই যাম বহুত বহুত ধন্যবাদ